বেগম জান সহযোগ কৰিছে সূৰ্য কনক্রিটেক সিমেন্ট এণ্ড মোৰ আৰু সুঠল মেন ফৰ্স কনডমছ দ্য গেম অফ লাভ আৰু এক্সপাৰ্ট ডিছ ৱাজ বাৰ জলে মছালা অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট কথাটো এতিয়া সৰু হৈ থকা নাই গাভৰু ছোৱালীজনী নাইকিয়া হৈছে লজিকেলি মানুহৰ মনলৈ সন্দেহ আহিবই কিয় আহিব হে কিয় আহিব ছোৱালীজনী কিবা বিপদত পৰিছে নেকি সেইটো খবৰ ৰাখিব নোৱাৰা অ নব এই খবৰ লোৱাটো মোৰ দায়িত্ব নহয় সেইটোতো পুলিচৰ কাম মনে মনে থাকা ঔৰা সহায় কৰিব নোৱাৰা যদি কেঁচা ঘাট নিমখ ছটিয়াবলৈ নাহিবা নবয়ে ভুল বুজিছে ললিতা মই ক'ব খুজিছো চন্দ্ৰ কি ক'ব খুজিছা তুমি মোৰ ছোৱালীজনী ইচ্ছা কৰিয়ে নোহোৱা হৈছে গাঁৱতো সকলোৱে মোক এতিয়া ইচ্ছা কৰি পলাই অহা বুলিয়ে ভাবিব কিয় শেষ কৰিলে মোৰ জীৱনটো এনেকৈ বা প্লিজ ধৈৰ্য ধৰাচোন কিবা এটা উপায় ওলাব কি উপায় ওলাব বাহিৰত সকলোৱে মোৰ নিকাহ কৰাবলৈ ৰেডি হৈ আছে মৰিলেও মৰিম কৈ দিম সঁচা কথাটো বা সিহঁতে তোমাক মাৰি পেলাব এই মাৰিলে মাৰক কেয়াৰ নকৰো মই শুনক আপুনি কেয়াৰ নকৰিলেও আমি আমাৰ আলহী কেয়াৰ কৰিব লাগিব দাদা তই ৰাতি নিউজত হুলস্থুলবোৰৰ কথা গম পাইহে আহিছো আমাৰ পৰাহে আহি গম পাইছোহি কথাখিনি ই আমাৰ সৰু ল'ৰা বাবা ভাল নাম অমন হাই হাই হেল্ল' কৰি থাকিবলৈ মোৰ সময়ো নাই মনো নাই যাওঁগৈ মই আপুনি যাব নোৱাৰে কি বুলি ক'লা কি বুলি ক'লা কোনে ৰখাব মোক তোমাক কোনেও নৰখায় মা কিন্তু বাহিৰৰ মানুহৰ আগত সঁচা কথাখিনি ক'বলৈও তোমাক পঠিয়াব নোৱাৰো তোমাক আমি মৰিবলৈ দিব নোৱাৰো নহয় তেনে মই কি কৰিম নিকাহত বহিম অঁ কি পাগল বুলি ভাবিছা নেকি মোক নাই ভবা মোৰ প্লেনটোতো শুনক দাদা হ'ব দে ৰ আপোনাৰ নামটো কি আছিল জানমণি আচ্ছা মই কিন্তু আপোনাক মণিবা বুলি মাতিম শুনক মণিবা আপুনি দাদাৰ লগত নিকাহত বহক কি অঁ কিন্তু ফিংগাৰটো এনেকৈ ক্ৰছ কৰি ল'ব আৰু মনত দৃঢ় কৰি ল'ব যাতে আপোনালোকৰ এইখন মিছা নিকাহ আৰু দাদায়ো তেনেকৈ খালি নিকাহত বহিবহে কিন্তু কাজিৰ কোনো কথাকে সি মনৰ পৰা নামানে অঁ আৰু তাৰপিছত সি আল্লাৰ ওচৰতে গুণাহৰ কাৰণে ক্ষমা বিচাৰিব এবাৰ যদি কেনেবাকৈ আপোনালোকৰ এই নিকাহখন হৈ যায় তাৰপিছত ৰাতিয়ে গৈ দাদাই আপোনাক ঘৰত থৈ আহিবগৈ অঁ হ'বনে সৰুৱে ঠিকেই কৈছে মা তুমি এতিয়া কি কৰিবা ছোৱালী মোৰ নোহোৱা হৈছে চন্দ্ৰ মোৰ মই জানো মোৰ বুকুত কিমানটা হাতুৰিৰ কোপ পৰিছে তাই জীয়াই আছে নাই সেই কথাও মই নাজানো অথচ গাঁওখনত তোমালোকে কিছুমান মনে সজা কথা উলিয়াই ফুৰিছা সেইজনী জানো তোমাৰ ভতিজী নহয় হয় দাদা হয় কিয় নহয় নহয় কোৱা হ'লে তাইৰ বদনাম উলিওৱাতকৈ মানুহবিলাকক তোমালোকে বুজালাহেঁতেন কিয় বুজাব ককাইদেউ ভুল আমি কৰিছোঁ বেলেগে আমাৰ ভুলটো শুদ্ধ বুলি ভাবিব লাগিব বুলি তই কিয় ভাবিছ ককাইদেউ আমাৰ জান নিশ্চয় কিবা বিপদত পৰিছে এইমাত্ৰ মই থানাৰ পৰা আহিছোঁ কাৰ্ফিউ চলি আছে তাত মোবাইলৰ নেটৱৰ্কটো বন্ধ কৰি থৈছে সেইকাৰণে চাগে তাই আমাক ফোন কৰিব পৰা নাই চাগৈ তই কনফাৰ্ম বুলি ক'ব পাৰিবি নোৱাৰ গতিকে আনৰ ওপৰত দোষ দিয়াতকৈ গাড়ী এখন যোগাৰ কৰি নিজে খবৰ কৰিবলৈ নাযাওঁ কিয় অ খুৰা আপুনি ঠিকেই কৈছে এই পিকেক মাতি পেলাই গাড়ীখন লৈ আমি বিচাৰি যাওঁ নেকি কিন্তু পুলিচে মানা কৰিছে কাৰ্ফিউ দিয়াৰ কাৰণে গ'লেও বোলে আমি নিৰ্দিষ্ট এঠাইলৈহে যাব পাৰিম হুলস্থুল হোৱা ঠাইখিনিলৈ যাবলৈ পাৰ্মিশ্যন দিব নোৱাৰে মই আমাৰ এম পি ছাৰক কৈ চাওঁ নেকি এবাৰ লজিকেলি সহায় কৰিব এম পি ছাৰৰ লগত মোৰ সম্পৰ্কটো ঘৰুৱাটো থোৱাহে তোমাৰ এম পিৰ লেকচাৰ প্ৰতিটো কথাতে এম পি এম পি মোৰ ছোৱালী বিচাৰিবলৈ কোনো এম পি মিনিষ্টাৰৰ দৰকাৰ নাই নিজে বিচাৰিম মোৰ ছোৱালী এৰা কাপোৰ এসাজ দিয়া কষ্ট পাইছে দাদাই প্লিজ আপুনি এতিয়া যাওকে বেয়া নাপাব বেয়া একো কিয় পাম হেৰা ৰাজনীতি কৰা মানুহ বেয়া নাপাওঁ নহয় দাদা আহোঁ হেৰা চন্দ্ৰ তুমি কিবাকৈ ঠাইডোখৰৰ খবৰ এটা কৰিব নোৱাৰানে
তোমালোকৰ দলৰ মানুহ আছে নহয় চাগৈ তাত? আছেতো, লজিকেলি আছে। আপুনি খালি মোক 24 ঘণ্টা সময় দিয়ক, আপোনাক যি ইনফৰ্মেশ্যন লাগে মই সকলোখিনি আনি দিম। আহোঁ দিয়ক দাদা। ঐ, তয়ো যাবি নেকি? কলৈ? খুৰাৰ লগত। মই এনেই চিন্তা কৰা নাই, সদায় সমাজৰ আগত থকা মানুহটোৱে আজি এটা ভুল কৰিবলৈ ওলাইছো। বেলেগে গম পোৱাটো বাদ দিয়া, কিন্তু আল্লাহৰ ওচৰত আৰু নিজৰ ওচৰত মই কি বুলি ফাঁকি দিম? আল্লাহ ধৰ্মতকৈ মানৱতাটো বেছি ভাল পায় বুলি মই ভাবো আব্বা। যুক্তি যুক্তি দিয়াতো উস্তাদেই, এইবোৰ কৰিবলৈকে পঢ়া শুনা কৰিলি। দাদাই ভুল কথা কোৱা নাই আব্বা। মনে মনে থাক, কথা ইহঁতৰ আখৈ ফুটাদি ফুটে। আৰু তুমি কি চাই আছা? যোৱা, চৰা ঘৰত নিকাহৰ ব্যৱস্থা কৰা। আৰু শুন, এতিয়াই গাড়ী এখন ঠিক কৰি থ, সন্ধিয়া হোৱাৰ লগে লগে ছোৱালীজনীক পঠিয়াই দিব লাগিব। তই চিন্তা নকৰিবি, গাড়ী ব্যৱস্থা মই কৰিম। ঐ, তোৰ হোৱাই নাই নেকি? ৰাজীৱত আহি ৰৈ আছে। দেখোন হৈছে হালিমকা, গৈছো। খুৰা, গাড়ী পালা? নাই ঐ, ইমান দূৰলৈ যাব বিচৰা নাই কণ্টিয়ে। এই বিজিতক সুধি চাইছিলা? অঁ, তাৰ কথাটো পাহৰিয়ে থাকিলোঁ নহয়। হ'ব দিয়া, ময়ে খবৰ কৰি আহিম, যদি আহে লগত লৈ আহিম। ঠিক আছে, যা। ঠিক আছে। দাদা অহাই নাই? নাই অহা, খুৰাৰ বিৰাট খং উঠিছে। মই বুজাই আছোঁ, ৰখ। দেউতা, লাল চাহ আৰু পানী পিঠা খাবা? নাখাওঁ। এটাই গাড়ী আনিবলৈ গৈ এতিয়ালৈকে একো খবৰ নাই, তাহাঁতৰ এতিয়া খোৱাৰ ধান্দা। বিজিত দাক লগ নাপাই পেলাই ৰৈ আছে চাগে। অঁ, নহ'লে দাদা এনেই ঘূৰি ফুৰা ল'ৰা নহয়। ৰাতিয়ে হ'ল, এতিয়া গাড়ী আহিলেও যোৱা নহ'ব। হ'ব দিয়া, কাইলৈ পুৱাই গুচি যাবা। ছোৱালীজনী বা কি অৱস্থাত আছে গৈ? খুৰা, ৰ, তই গাড়ীখনৰ কথা সুধিবলৈ যাওঁতে ইমান সময় লাগেনে? নহয়, সি বেলেগত ভাড়ালৈ গৈছে, এই তাকে ৰৈ থাকোঁতে দেৰি হৈ গ'ল। যাব পাৰিবনে নাই? না, আজি নোৱাৰে, কাইলৈ মৰ্ণিংহে যাম বুলি কৈছে। আজৰি, চাহ একাপ বনাচোন, ৰৈ ৰৈ বৰ আমনি লাগি গৈছে। আহিছোঁ ৰ'বা। ছোৱালীজনীৰ জীৱনটোত যাতে একো খেলি মেলি নকৰা জনাৰ্দন। ধন। অঁ খুৰা। আমাৰ জানৰ একো হোৱা নাইতো? নাই নাই, একো হোৱা নাই, তাই ঠিকেই আছে। একো নহয়, তাইতো সবৰে ভালৰ কাৰণেই চিন্তা কৰিছিল, তাইৰ কিয় কিবা হ'ব? একো নহয় খুৰা, ইমান চিন্তা নকৰিবচোন, জান ঠিকেই আছে। নাই অ, চিন্তা কৰি থকা নাই, এই কিবা কিবি ভাববিলাকহে আহি আছে, সেইকাৰণে। অ ভাইটি, গাড়ীখন অলপ এই জোৰত চলোৱা হে। শ্ল' ড্ৰাইভ ছেফ ড্ৰাইভ খুৰা। এই চুপ, লেকচাৰ নামাৰিবিচোন, যি কৈছে সেইটো কৰ। শ্ল' ড্ৰাইভ ছেফ ড্ৰাইভ, গৈ থাক। ই জোৰ কৰি অনা নাছিল তোমাক, নিজ ইচ্ছাত আহিছা, পাহৰি নাযাবা। উপায় নাছিলে কাৰণে আহিছিলোঁ। আৰু আমাৰো উপায় নোহোৱাৰ কাৰণে এইবোৰ গুণাহ কৰিছোঁ, নিজৰ কাৰণে নহয়, তোমাক বচাবৰ কাৰণে। ভাবি যেন ৰবাচোন, কলৈ যোৱা? ভাবি যেন ৰবাচোন। জানমণি, তুমি নিকাহৰ কাপোৰ খুলি কলৈ যাবলৈ ওলাইছা? এইটো সময়ত কলৈ যায়? আপুনি একো কথাই নক'ব মোক, ঘৰলৈ যাওঁ মই। আপোনাৰ ব্ৰেইনত কিবা আছেনে নাই? প্ৰায় যোৱা আধা ঘণ্টাই হোৱা নাই, ৰাস্তা য'তে ত'তে চাগে আমাৰ নিকাহৰ আলোচনাই হৈ আছে। এইটো সময়ত আপোনাক যদি পায় কি হ'ব ভাবি চাইছেনে? নাই ভবা, নাভাবো।
আপোনাৰ কাৰণে মোৰ জীৱনটো শেষ হৈ গৈছে। কিয় লৈ আহিছিলে মোক এইখন ঘৰলৈ? ই জোৰ কৰি অনা নাছিল তোমাক, নিজ ইচ্ছাত আহিছা, পাহৰি নাযাবা। উপায় নাছিলে কাৰণে আহিছিলো। আৰু আমাৰো উপায় নোহোৱাৰ কাৰণে এইবোৰ গুণাহ কৰিছো, নিজৰ কাৰণে নহয়, তোমাক বচাবৰ কাৰণে। ইমানখিনি ধৈৰ্য ধৰিলা, আৰু অকণমান ধৈৰ্য ধৰাচোন। এন্ধাৰ হলে পঠিয়াম, ছটা মানত তাক ঘৰলৈ আহিবলৈ এতিয়াই কৈ থওঁ। হ'ব। চোৱা, এক প্ৰকাৰ তুমি মৰা জীয়া সেইবোৰ চিন্তা কৰিবলৈ আমাৰ কোনো দৰকাৰ নাই, কিন্তু চিন্তা কৰিছোঁ আমি মানুহ, আৰু তুমিও মানুহ হিচাপেই থাকা। ক'বলৈ বহুত সহজ, কিন্তু মোৰ মনটো কেনেকুৱা হৈছে আপুনি এবাৰ ভাবি চাইছেনে? পাপ হৈছে মোৰ। পাপ আমিও কৰিছোঁ, কিন্তু ধৰ্মতকৈ মানৱতা ডাঙৰ বুলি এই পাপ কৰিছোঁ। আল্লাহ দিয়া শাস্তি মানি ল'ম। কিন্তু মই কি কৰিম এতিয়া? কেতিয়াবা আমি কিছুমান বৰ বেয়া সপোন দেখোঁ, সাৰ পাই এনেকুৱা লাগে যেন সঁচাকৈ আমাৰ জীৱনত সেয়া ঘটি গৈছে, কিন্তু সেয়া সঁচা নহয়। সাকিনা, ছটা তেওঁ যাব লাগিব, ৰেডি কৰিবি। আমাক বেয়া পাই নাথাকিবা দেই মা। ক'ৰ মানুহে ক'ত ডিউটি কৰিব লগা হৈছে? নগাঁওখনে পাৰ হ'ব নোৱাৰা হ'লো। ৰ, এইখন ৰাখি দিয়া। অ'কে ছাৰ। ৰাখক। কোনফালে যাব? এইফালে যাব নোৱাৰিব, হেড অফিচৰ পৰা খবৰ আহিছে, এইফালে কাকো যাবলৈ দিয়া নাই। ঘূৰি যাওকগৈ। ছাৰ, আমাৰ অলপ ইমাৰ্জেঞ্চি আছিল। আপোনালোকৰ ইমাৰ্জেঞ্চিতকৈ এইফালে বেছি ইমাৰ্জেঞ্চি চলি আছে, গাড়ী ঘূৰাওক। এই, এবাৰ ক'লে কথা শুনা পাওঁ নে নাপাওঁ? ছাৰে তোক গাড়ী ঘূৰাবলৈ দিয়া নাই। ছাৰ কৈছোৱে, মোৰ ভণ্টি নোহোৱা হৈছে, আমি সোণাপুৰৰ পৰা বিচাৰি আহিছোঁ, প্লিজ বুজক ছাৰ। আপোনালোকে বুজক, এইফালে পৰিস্থিতি খুব বেয়া হৈ আছে। কালি কটা মৰা হৈ গ'ল, তাৰপিছত ভাবিছিলোঁ আজি একো নহ'ব, কিন্তু নাই, আকৌ আৰম্ভ হৈ গ'ল। এই, কথা ক'লে তই শুন নে নাই? ছাৰে গাড়ী ঘূৰাবলৈ দিয়া নাই। অ' ভাইটি, ৰ'বাচোন ৰ'বা, গাড়ী নুঘূৰাবা ৰ'বা। ছাৰ, মই আপোনাক হাত জোৰ কৰিছোঁ, আমি বৰ বিপদত পৰিছোঁ। মোৰ ছোৱালীজনী দুদিন ধৰি ঘৰত নাই, তাইক বিচাৰি নোপোৱালৈকে মই ঘৰলৈ উভতি যাব নোৱাৰোঁ ছাৰ। আপোনাৰ ছোৱালী কেতিয়া আহিছিলে এইফালে? কালি ছাৰ। কালি? তেন্তে নাই। নাই মানে? হস্পিটেলত খবৰ কৰকগে, জীয়াই আছে যদি পাব। খুৰা, তাইৰ একো হোৱা নাই, বলক আমি হস্পিটেলত খবৰ কৰোগৈ, তাইক আমি পামতো, বলক। নহয় জন্তৰ, তেখেতে কিয় এনেকৈ কৈছে, জীয়াই আছে যদি পাব? আৰে, মোৰ ছোৱালীৰ একো হোৱা নাই, একো হোৱা নাই, একো হোৱা নাই, তাই হস্পিটেলত নাই, তাই ইয়াতে আছে। খুৰা, বলক। কিন্তু মাজনী, আমি এতিয়া হস্পিটেলত খবৰ কৰোঁ, তাত নাপালে ওপৰৰ পৰা পাৰ্মিশ্যন লৈ আকৌ আহিম ইয়াত। ঠিক আছে, বল বলক। হ'ব, বাই। যোৱা, বাই বাই। দাদা, চব ভিতৰলৈ বলচোন, ভিতৰলৈ বল। কিয়, কি হ'ল? আকৌ মারপিট লাগিছে, পাঁচ গাড়ী আর্মি নমাইছে, রাস্তাত যাকে পায় তাকে পিটি আছে। কি? মোক বিচাৰি ফুৰিছা চাগে ন দেউতা? মোৰো তোমালোকলৈ বহুত মনত পৰিছে, কিন্তু বিশ্বাস কৰা দেউতা, মই ইচ্ছা কৰি এইবিলাক কৰা নাই। চৰি, আপুনি কলৰ পৰা আছে বুলি মই ভবা নাছিলোঁ, মই পিছত গা ধুম। হ'ব, মোৰ কাৰণে ইমান ত্যাগ কৰি দেখুৱাব নালাগে।
বা এই ঘণ্টা অ বা কলে গল ভিতৰ লৈ গৈছে ইয়াত কিয় আহিছা মৰ্গত যাওঁ ব'লা ডক্টৰে মৰ্গত চাবলৈ দিছে মৰ্গলে অঁ মানে দুটামান লাছ এতিয়ালৈকে গাৰ্জেন ওলোৱা নাই বডিকেইটা মৰ্গতে আছে ব'লা চাই আহোঁ কি কথা কৈছ তই পাগল হৈছ নেকি তই কেনেকৈ ভাবিব পাৰিলি যে জানৰ মৃত্যু হৈছে একো হোৱা নাই তাই তাই আছে ভালে আছে হুলস্থুল শেষ হ'লেই তাই ঘৰ ওলাবগৈ চাবি কিন্তু খুৰা কোনো কিন্তু নাই ব'ল ঘৰলৈ ব'ল তাই আহিব ঘৰলৈ আহিব আহ আমি অলপ আগুৱাই গৈ তিনিআলিত গাড়ীত উঠিম ইয়াত কোনোবাই দেখিব পাৰে আহোঁ খুৰী আহোঁ এইকেইদিন খঙতে যদি কিবা নক'বলগীয়া কৈ পালোঁ বেয়া নাপাব মনটো বেয়া হৈ আছিল যে মই বুজি পাওঁ তুমি যোৱা বা ইয়াতে মোৰ ফোন নাম্বাৰটো আছে ফোন কৰিবা কেতিয়াবা হ'ব বাই যোৱা বাই বাই দাদা সব ভিতরে বলছুন ভিতরে বল কিয় কি হল আকো মারপিট লাগিছে পাঁচ গাড়ি আর্মি নমাইছে রাস্তা যাকে পায় তাকে পিটি আছে কি ইয়া আল্লাহ এবুর কিতিয়া শেষ হব মুখলে কি চাই আছো জাননিবাক ভিতরে লৈ যাসুন গাড়ি লৈ এতিয়া কোনো আহিব নোৱাৰে সাম্প্রতিক পরিস্থিতির কারণে অনির্দিষ্ট কালের বাবে বাধ্য আইন জারি করা হয়েছে সেয়া কার্ফিউ এনাউন্স করা গাড়ির লগত আর্মিও আহিছে ভিতরে বল না আহা বা তো ইয়াত বেগ সেট লৈ কি করে আছ বল ভিতরে বল মন এখন জেল নহয় তো ওলাই যাব নোৱাৰিবলে নিজৰ গাঁৱৰ ল'ৰাতে কাৰোবাক কেনেকৈ ওলাই লৈ যাব নোৱাৰে ইচ্ছা কৰিলে পাৰে লাহে লাহে সব বুজিছো মোক আপুনি ইচ্ছা কৰি বিপদত পেলাই জানমণি নাই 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 এইবোৰ ডাক্তৰে অনুমানহে কৰিছে সেইটো আমাৰ জান নহ'বও পাৰে কোনোবা বেলেগ ছোৱালী চাগে এ নহয় জান নহয় জান নহয় জান নহয় মই এইবিলাক বিশ্বাস নকৰোঁ মই মানি নলওঁ কেতিয়াও নলওঁ বেগম জান সহযোগ করিলে সূর্যা কনকিটেক সিমেন্ট এন্ড মোর আর সুথল মেন ফোর্স কন্ডমস দ্য গেম অফ লাভ আর এক্সপার্ট ডিশ ওয়াশ বার জলে মশালা অর হলদি কা দাগ কা স্পেশালিস্ট।